নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেল ইকমি পাঠলৈ। ইতিমধ্যে সমগ্র অসমজুৰি, অসমৰ গাঁৱে ভূঞে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ খুব পূৰ্ণোদ্যমে উদযাপন হৈ আছে আৰু আমিও এই মুহূৰ্তত মহাপুৰুষজনাক শ্ৰদ্ধাৰে কৰিছো আৰু টীম ইকমি পাঠৰ হৈ তেখেতলৈ সশ্ৰদ্ধ নমন কৰিছো। আমি যোৱাকালি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ লগত জড়িত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্নৰ এক সংকলিত ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াইছিলো। আজি আমি এই এল পি ইউ পি টেটৰ চিলেবাছৰ অন্যতম এগৰাকী পুৰুধা ব্যক্তিত্বৰ অধিকাৰী মাধৱদেৱৰ বিষয়ে 20টা গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ বাবে আগবঢ়াইছো। এই ভিডিঅ'টো আমি চমুকৈ আগবঢ়াম আৰু পৰৱৰ্তী ভিডিঅ'টোত আমি কিছু দীঘলকৈ সম্পূৰ্ণ 50টা গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকক আগবঢ়াম। দুজন আন অসমীয়া সাহিত্যৰ পুৰুধা ব্যক্তিত্বক সামৰি তেওঁলোক হৈছে ক্ৰমে লক্ষ্মীনাথ বেজবৰুৱা আৰু চন্দ্ৰকুমাৰ আগৰৱালা। গতিকে পলম নকৰি এই মাধৱদেৱ সংক্ৰান্তীয় ভিডিঅ'টোৰ মূল বিষয়বস্তুলৈ প্ৰৱেশ কৰিব লওক। সৰ্বপ্ৰথমে আমি মাধৱদেৱৰ চমু বায়'গ্ৰাফিকেল কিছু পৰিচিতি লাভ কৰিব বিচাৰিছোঁ। তেখেতৰ জন্ম হৈছিল 1499 খ্ৰীষ্টাব্দত লখিমপুৰৰ নাৰায়ণপুৰৰ লেটেকুপুখুৰী নামৰ ঠাইখিনিত আৰু তেখেতৰ মৃত্যু ঘটিছিল 1596 খ্ৰীষ্টাব্দত বৰ্তমান কোচবিহাৰৰ অন্তৰ্গত মধুপুৰ সত্ৰত। তেখেতৰ পিতৃ আছিল গোবিন্দগিৰি ভূঞা আৰু মাতৃ আছিল মনোৰমা আৰু তেখেতৰ শিক্ষাগুৰুজনৰ বিষয়ে প্ৰায়ে সোধে, তেখেত হৈছে ৰাজেন্দ্ৰ অধ্যাপক। শংকৰদেৱৰ 1568 চনত মৃত্যু ঘটাৰ পিছত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ উত্তৰাধিকাৰী হিচাপে মাধৱদেৱে আধ্যাত্মিক চিন্তা চৰ্চাৰ প্ৰচাৰ আৰু প্ৰসাৰৰ কাম হাতত লৈছিল। তেওঁ মূলতঃ অসমীয়া সাহিত্য জগতৰ অন্যতম এক কীৰ্তিস্তম্ভস্বৰূপ নামঘোষা গ্ৰন্থৰ ৰচনা কৰাৰ বাবে বিখ্যাত। তেওঁ আছিল অৰিজিনেল এগৰাকী শাক্ত ধৰ্মৰ উপাসক আৰু পৰৱৰ্তী সময়ত শংকৰদেৱৰ লগত মণিকাঞ্চন সংযোগ ধোঁৱাহাত বেলগুৰি হোৱাৰ পিছত তেওঁ শংকৰদেৱৰ আটাইতকৈ প্ৰিয়তম শিষ্য হৈ পৰে আৰু লগতে তেওঁ একশৰণ ধৰ্মৰ এগৰাকী পৃষ্ঠপোষক হিচাপে অভিহিত হয়। এইখিনি আমি আপোনালোকক প্ৰাথমিক ইনফৰমেশ্যন প্ৰভাইড কৰিলোঁ। পৰৱৰ্তী পৰ্যায়ত আমি পোনপটীয়াকৈ প্ৰশ্নসমূহৰ মাজলৈ আগবাঢ়ো বলক। ইতিমধ্যে এই প্ৰশ্নটোৰ উত্তৰ দিছোঁৱেই যে মাধৱদেৱ শংকৰদেৱৰ সংস্পৰ্শলৈ অহাৰ আগতে তেওঁ কি পন্থী আছিল। চ' শুদ্ধ উত্তৰটো হৈছে শাক্তপন্থী। তেওঁ ৰাজেন্দ্ৰ অধ্যাপকৰ অধীনত ইতিমধ্যে শিক্ষা গ্ৰহণ কৰিছিল বুলি কৈছোঁৱেই আৰু সেই শিক্ষা গ্ৰহণৰ সময়ছোৱাতে তেওঁ তন্ত্ৰ, তৰ্কশাস্ত্ৰ, পুৰাণ বা আন শাক্তিজিমৰ লগত জড়িত বিভিন্ন গ্ৰন্থৰাজিৰ অধ্যয়ন কৰি শাক্তিজিমৰ বিষয়ে তেওঁ যথেষ্ট বুৎপত্তি অৰ্জন কৰিছিল। তাৰপিছত সুধিছিল যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ লগত মাধৱদেৱৰ মিলনৰ মধ্যম ব্যক্তি হিচাপে কোনে দায়িত্ব পালন কৰিছিল, অৰ্থাৎ কাৰ জৰিয়তে মাধৱদেৱে শংকৰদেৱক লগ পাইছিল। চ' এই মিলন মণিকাঞ্চন সংযোগ বুলি যাক লক্ষ্মীনাথ বেজবৰুৱাদেৱে অভিহিত কৰিছিল, এই মিলন হৈছিল মূলতঃ মাধৱদেৱৰ ভনীজোৱাইক ৰামদাসৰ জৰিয়তে। এই ৰামদাসৰ অৰিজিনেল নাম আছিল গয়াপানী আৰু দুইটা নামেৰে তেখেত বিখ্যাত, ৰামদাস বা গয়াপানী, যিকোনো এটা যদি আহে তেতিয়াহ'লে দুইটাই শুদ্ধ হ'ব। তাৰপিছত মাধৱদেৱে ৰামায়ণৰ কোনটো কাণ্ড অনুবাদ কৰিছিল বুলি ইয়াত প্ৰশ্নটোত আহিছে। চ' অৰিজিনেলি অসমীয়া ভাষালৈ ৰামায়ণ অনুদিত কৰিছিল মাধৱ কন্দলীয়ে, কিন্তু তেখেতৰ সপ্তকাণ্ড ৰামায়ণখন সম্পূৰ্ণ নাছিল, দুটা কাণ্ড তাৰ পৰা মিচিং আছিল আৰু সেইবাবে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে উত্তৰ কাণ্ডটো তাৰ অনুবাদ কৰিছিল আৰু মহাপুৰুষ মাধৱদেৱক আদেশ কৰিছিল যে তেওঁ আদি কাণ্ডটো অনুবাদ কৰিব লাগে আৰু সেই মৰ্মে মহাপুৰুষ মাধৱদেৱে আদি কাণ্ড অনুবাদ কৰিছিল। ইয়াত আছে যে মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি, অৰ্থাৎ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ অনবদ্য যি সাহিত্যিক কৰ্মৰাজি তাৰ আটাইতকৈ শ্ৰেষ্ঠতম সৃষ্টিটো কি যদি সোধা হয় তেতিয়াহ'লে শুদ্ধ উত্তৰটো হ'ব নামঘোষা। এই নামঘোষাৰ আন এটা নাম কি, সেইটো খুব কমন প্ৰশ্ন, সেইটো হৈছে হেজাৰী ঘোষা। এই নামঘোষাকে দ্য ডিভাইন ভাৰ্চেছ বুলি সৰোজ কুমাৰ দত্তদেৱে তাক ট্ৰেঞ্চলেট কৰিছিল ইংৰাজী ভাষালৈ, সেইটো কেতিয়াবা সোধাৰ সম্ভাৱনা থাকে। ৰাজসী কাব্য ৰচক কোন সুধিছে এইটো প্ৰশ্নত, চ' শুদ্ধ উত্তৰটো হ'ব মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ। তাৰপিছত মাধৱদেৱে ৰচনা কৰা অংকীয়া নাটসমূহক কি নামেৰে জনা যায় সুধিছে। চ' এটা বিশেষ নাম আছে সেই অংকীয়া নাটসমূহক, এখন বিশেষ নাট সেই নামাকৰণৰ পৰা পৃথক কৰি ৰখা হয়, সেইখন হৈছে অৰ্জুন ভঞ্জন আৰু অৰ্জুন ভঞ্জনৰ বাদে আন যিসমূহ নাটক আছে সেই নাটকসমূহক ঝুমুৰা নামেৰে নামাকৰণ কৰা হয়। মাধৱদেৱৰ একমাত্ৰ পূৰ্ণ পৰ্যায়ৰ নাটখন কি সুধিছে, শুদ্ধ উত্তৰটো হ'ব অৰ্জুন ভঞ্জন, যিখন ঝুমুৰাৰ কেটেগৰীত কেটেগৰাইজ কৰা নহয়। নেক্সট, মাধৱদেৱৰ অংকীয়া নাটসমূহ অৰ্থাৎ ঝুমুৰাসমূহ কি কি, চ' অৰ্জুন ভঞ্জনখন ইতিমধ্যে আমি কৈছো পূৰ্ণ পৰ্যায়ৰ নাট, বাকীসমূহ হৈছে চোৰ ধৰা, পিম্পৰা গুচোৱা, তাৰপিছত ভূমি লেটোৱা, ভোজন বিহাৰ ইত্যাদি। মাধৱদেৱৰ নাটত কৃষ্ণ চৰিত্ৰৰ কোনটো ৰূপ পোৱা গৈছে, শ্ৰীকৃষ্ণৰ যি চাৰিত্ৰিক পৰিক্ৰমা সেই চাৰিত্ৰিক পৰিক্ৰমাত বিভিন্ন ৰস তাত উদ্ভাসিত হোৱা দেখা পোৱা যায়। মাধৱদেৱে সেই ৰসসমূহৰ ভিতৰত এটা বিশেষ ৰূপক তেওঁৰ সৃষ্টিৰাজিত প্ৰতিফলিত কৰিছিল, সেইটো হৈছে শিশুকৃষ্ণৰ বালক অৱস্থাৰ যি দুষ্টালি, অভিমান বা চাতুৰী, সেই ৰূপসমূহক, সেই পৰ্যায়টোক তেওঁৰ সৃষ্টিৰাজিত প্ৰতিফলিত কৰিছিল। নেক্সট, ইয়াত সুধিছে যে মাধৱদেৱে নাটৰ বিষয়বস্তু ক'ৰ পৰা গ্ৰহণ কৰিছে। চ' তেওঁৰ মূলতঃ দুটা উৎস আছিল, সেইটো হৈছে অৰ্জুন ভঞ্জন আৰু ভোজন বিহাৰৰ বিষয়বস্তু ভাগৱত পুৰাণৰ পৰা তেওঁ সংগ্ৰহ কৰিছিল আৰু বাকীকেইখন নাটৰ বিষয়বস্তু এখন বিশেষ গ্ৰন্থৰ পৰা সংগ্ৰহ কৰা হৈছিল, সেইখন হৈছে কৃষ্ণ কৰ্ণামৃত। নেক্সট, মাধৱদেৱৰ বৰগীতসমূহত কি ভাৱৰ প্ৰভাৱ অধিক দেখা পোৱা যায়, এই প্ৰশ্নটো প্ৰায় সোধে, সেইটো হৈছে বাৎসল্য ভাৱৰ প্ৰকাশ অধিক দেখা পোৱা যায় মাধৱদেৱৰ বৰগীতসমূহত। এতিয়া মাধৱদেৱৰ দ্বাৰা বিৰচিত বৰগীত
মোহিতৰ সংখ্যা কিমান এই প্ৰশ্নটো প্ৰায় সোধা দেখা পোৱা যায়। সো হেতু হৈছে প্ৰায় 157টা। প্ৰাইভেক সৰ্চতে 157টা বুলি উল্লেখ আছে, দুই এটা সৰ্চত ইয়াৰ সংখ্যা কিছু অধিক বুলিও আছে, 191টা বা আন ধৰণৰ। সো আপোনালোকৰ মতে শুদ্ধ উত্তৰটো কি হেতু আমাক জনাব পাৰে। আমাৰ বিবেচনাত 157টাই শুদ্ধ উত্তৰ হ'ব লাগে। নেক্সট, সুন্দৰী দিয়া সত্ৰ কোনে স্থাপন কৰিছিল সুধিছে। এই সুন্দৰী দিয়া সত্ৰ 1570 চনত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে প্ৰতিষ্ঠা কৰিছিল আৰু একশৰণ হৰিনাম ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ মহাপ্ৰয়াণৰ পিছত এই সত্ৰই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল বুলি বিশ্বাস কৰা হয়। প্ৰায় 14.5 বছৰ মহাপুৰুষজনা এই সত্ৰত আছিল আৰু এই সত্ৰত থকা সময়ছোৱাতে তেওঁ চোৰ ধৰা, নামঘোষা, ভূমি লতোৱা এনেকুৱা ধৰণৰ বহুখিনি গুৰুত্বপূৰ্ণ তেওঁৰ সৃষ্টিৰাজি ৰচনা কৰিছিল। আৰু শ্ৰী শ্ৰী মথুৰা দাস বুঢ়াহাটা, যি আছিল বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ, তেওঁ প্ৰাৰম্ভতে এই সত্ৰলৈ আহিয়েই শ্ৰী শ্ৰী মাধৱদেৱৰ শিষ্যত্ব গ্ৰহণ কৰিছিল বুলি বিশ্বাস কৰা হয়। আৰু এই সত্ৰৰ অন্যতম এটা কীৰ্তি হৈছে পালনাম আৰু বীৰনাম বা থিয়নাম, এই দুইটা খুব গুৰুত্বপূৰ্ণ সাংস্কৃতিক এলিমেণ্ট মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে এই সত্ৰত থকা অৱস্থাতেই প্ৰতিষ্ঠা কৰিছিল বুলি বিশ্বাস কৰা হয়। আৰু এই সত্ৰ বৰপেটা টাউনৰ খুব ক্লজ প্ৰক্সিমিটিতে ই লোকেটেড হৈ আছে। তাৰপিছত ভক্তি ৰত্নাৱলী কোনে লিখিছিল? নামঘোষাক বাদ দি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ এক অন্যতম শ্ৰেষ্ঠ সৃষ্টি আছিল ভক্তি ৰত্নাৱলী। এই ভক্তি ৰত্নাৱলীখন তেওঁ নিজে ৰচনা কৰিছিল। এইখিনিতে আপোনালোকক কৈ থওঁ যে ভক্তি ৰত্নাকৰ আৰু ভক্তি ৰত্নাৱলী এই দুখনৰ মাজত কনফিউজ হ'ব নালাগে। ভক্তি ৰত্নাকৰখন শ্ৰীমন্ত শংকৰদেৱে লিখিছিল, সংস্কৃত ভাষাত লিখা তাৰ একমাত্ৰ গ্ৰন্থ। আনহাতে ভক্তি ৰত্নাৱলী মহাপুৰুষ মাধৱদেৱে লিখিছে। তাৰপিছত বৈষ্ণৱ ধৰ্মৰ মূল চাৰিপুথি বুলি ক'লে কোনকেইখনক বুজা যায়? অসমত প্ৰচলিত যি নৱবৈষ্ণৱ ধৰ্ম বা একশৰণ ভাগৱতী ধৰ্ম, সেই ভাগৱতী ধৰ্মৰ মূল আধাৰ হিচাপে চাৰিখন গ্ৰন্থক আমি উনুকিয়াব পাৰোঁ। সেইকেইখন হৈছে ক্ৰমে কীৰ্তন, দশম, ভক্তি ৰত্নাৱলী আৰু নামঘোষা। মাধৱদেৱে কেইটা ভতিমা ৰচনা কৰিছিল সুধিছে। চ' মাধৱদেৱে ৰচনা কৰা ভতিমাৰ মুঠ সংখ্যা হৈছে 9টা। তাৰে এটা হৈছে গুৰু ভতিমা আৰু 8টা হৈছে দেৱ ভতিমা। এই দেৱ ভতিমা শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টি আৰু গুৰু ভতিমা এইটো ৰচনা কৰিছিল মহাপুৰুষ মাধৱদেৱে নিজেই। চ' সেই গুৰু ভতিমাটোত তেওঁ এটা বিশেষ কাব্যৰ ৰূপ দিছিল, সেইটো হৈছে শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতি সন্মান জ্ঞাপন কৰি তেওঁ ৰচনা কৰিছিল। সেইটো হৈছে জয় গুৰু শংকৰ সৰ্বগুণাকৰ যাক এৰি নাহিকে উপাম, তুহাৰি চৰণ কৰি এনু শতকোটি বাৰেক কৰোঁ প্ৰণাম, এইদৰে এটা দীঘলীয়া কাব্য তেওঁ ৰচনা কৰিছিল। সেইটো গুৰু ভতিমা অভিহিত কৰা হয় এইটোক। নেক্সট, মাধৱদেৱে ৰচনা কৰা নামঘোষাক মাধৱদেৱৰ আধ্যাত্মিক জীৱনৰ পূৰ্ণ অভিব্যক্তি বুলি কোনজন বিশিষ্ট সাহিত্যিক ভাষাবিদে মত পোষণ কৰিছিল? শুদ্ধ উত্তৰটো হৈছে ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মাই নামঘোষাক মাধৱদেৱৰ আধ্যাত্মিক জীৱনৰ পূৰ্ণ অভিব্যক্তি বুলি মত পোষণ কৰিছিল। তাৰপিছতে নামঘোষাৰ ৰেলিভেণ্ট আন এটা কোট ইয়াত আছে যে মাধৱদেৱৰ মহাপ্ৰস্থানিক গীত বুলি নামঘোষাক কোনে কৈছে সুধিছে। বিশিষ্ট ভাষাবিদ সাহিত্যিক ডক্টৰ বাণীকান্ত কাকতীয়ে নামঘোষাক মাধৱদেৱৰ মহাপ্ৰস্থানিক গীত বুলি অভিহিত কৰিছে। তাৰপিছতে চিলাৰায় পত্নী ভুৱনেশ্বৰীৰ অনুৰোধ মৰ্মে মাধৱদেৱে কোনখন পুথি ৰচনা কৰিছিল সুধিছে। চিলাৰায় আৰু নৰনাৰায়ণ পৰৱৰ্তী সময়ত তেওঁলোকে বৈষ্ণৱ ধৰ্মৰ আৰু মূলত শংকৰদেৱ আৰু মাধৱদেৱৰ এক অন্যতম পৃষ্ঠপোষক ৰূপ শংকৰদেৱৰ জীৱনৰ শেষৰ ফালে দায়িত্ব নিৰ্বাহ কৰিছিল। চিলাৰায়ৰ পত্নী ভুৱনেশ্বৰীৰ অনুৰোধ মৰ্মে মাধৱদেৱে এখন বিশেষ গ্ৰন্থ ৰচনা কৰিছিল, সেইখন হৈছে জন্ম ৰহস্য। সেই জন্ম ৰহস্য গ্ৰন্থখন মূলত পৃথিৱীৰ ক্ৰিয়েচন আৰু ডিষ্ট্ৰাকশ্যন তেনেকুৱা ধৰণৰ পটভূমিত আধাৰিত। এই জন্ম ৰহস্য গ্ৰন্থখনেই হৈছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা বিৰচিত প্ৰথম গ্ৰন্থ। আৰু লগতে ইয়াত ভুৱনেশ্বৰীৰ বিষয়ে উল্লেখ আছে। ভুৱনেশ্বৰীৰ আনটা নাম হৈছে কমলা প্ৰিয়া আৰু তেওঁ আছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ভতিজী। আৰু আজিৰ এই ভিডিঅ'টোৰ অন্তিমটো প্ৰশ্ন হৈছে নাম মালিকা পুথিৰ ৰচক কোন? চ' নাম মালিকা পুথিৰ ৰচক হৈছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ নিজেই। চ' এইখিনি আছিল মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ লগত জড়িত মূল প্ৰশ্নাৱলী। ইয়াৰ উপৰি আপোনালোকৰ ওচৰত যদি আন বিশেষ কিবা তথ্য আছে তেতিয়াহ'লে সেই তথ্য আপোনালোকে কমেণ্ট বক্সত জনাব পাৰে। আমাৰ ভুলো ৰৈ যাব পাৰে, সেই ভুলসমূহ আপোনালোকে শুধৰাই দিয়াৰ দায়িত্ব আপোনালোকৰ। আৰু লগতে যদি কিবা আপোনালোকৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ লগত জড়িত প্ৰশ্ন আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাক কমেণ্ট বক্সত জনাব পাৰে। যিখিনি কভাৰ হোৱা নাই সেইখিনিও আমি আপোনালোকক জনাবলৈ যত্ন কৰিম। চ' ইমানতে আজিৰ ভিডিঅ'টো আমি সামৰণি পেলাব বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকে চাই থাকিব। এই কহিবাদ ধন্যবাদ, শুভৰাত্ৰি।